জয় দক্ষিণাচল জয় দক্ষিণাচল জয় দক্ষিণাচল জয় জয় জগৎ সৃষ্টির অধিপতি পরম তেজস্বী ব্রহ্মদেবর সন্তানময় নামুর দক্ষ প্রজাপতি চরিত্র দক্ষ রক্ষ নাগ নর গন্ধর্বতী নর সকলে মান্য করে মুখ উচ্চবান বলে কিন্তু কিন্তু হেই জটাধারী মাধঙ্ক দুঃজ্ঞান করি এই দক্ষ প্রজাপতি নিজকেই শ্রেষ্ঠ বুলি পৰে অহংকাৰ মহানপতি কোন গুণে শ্ৰেষ্ঠ হবাহি এই দক্ষৰ কাষত যিদিনা দেখিবহি এই দক্ষৰ ভক্তি সেইদিনা বুজিবহি এই দক্ষ প্ৰজাপতিৰ কত ভক্তি কত পৰাক্ৰম সেনাপতি বহু চক্ষুৰ কপে ঘনে ঘনে কোনোবাই যেন মোক কৈছে কাণে কাণে সেনাপতি সাৱধান সাৱধান দক্ষ মৃত্যুটোৰ অতি সন্নিকট অতি সন্নিকট মৃত্যু মোৰ মৃত্যু অসম্ভৱ তুমি ঠিকেই কৈছা সেনাপতি মই অধৈৰ্য হোৱাটো অনুচিত ব্ৰহ্মদেৱৰ সন্তান মই দক্ষ প্ৰজাপতি বাৰু কোৱাচোন সেনাপতি বৰ্তমান ৰাজ্যৰ সংবাদ কি কৰিছে নে সুখেনে বা এই দক্ষপুৰীৰ সকলোকে প্ৰজাই কৰে নেকি কোনোবাই আমাৰ শত্ৰু আচৰণ সেনাপতি সকলো বজানে মংগল বেশ সকলো বজাই সুখ শান্তিৰে কৰিছে বসবাস কৰা নাই কোনেও শত্ৰু আচৰণ আৰু কৰে দৰে কোনোবাই শত্ৰু আচৰণ চিৰাচিৰ কৰি কলেবৰ সি শান্তিত কৰে উত্তম সেনাপতি শুনি সুখী হল মই তোমাৰ বাক্য চাবা সেনাপতি আমাৰ এই ৰাজ কাৰ্যতে
সুচাৰুৰূপে হৈ পৰিচালিত তাৰবাবে সদায় তুমি চোকা দৃষ্টি নিক্ষেপ কৰিবা সেনাপতি। শুনা সেনাপতি, মোৰ অতি মৰমৰ কন্যা ৰঘুতিৰ আলাপৰ লাৰু সতী তনয়াৰ স্বয়ম্বৰৰ মই পঢ়িছো আহিছো আৰু সেই নিমিত্তে পৃথিৱীৰ বহুকেইজন ৰজা মহাৰজাক নিমন্ত্ৰণ জনোৱা হৈছে সেনাপতি। অতি উলহ মালহেৰে মই সতীৰ স্বয়ম্বৰ কৰিম আয়োজন। যোৱা সেনাপতি, তুমি সতীৰ স্বয়ম্বৰস্থলী সাজু কৰি উলিওৱাগৈ। শুনা সেনাপতি, এটা কথা ৰাখিবা মনত, আজিৰ কৰ্তব্যটো অতিকে কঠোৰ, কিন্তু ই হ'ব আমাৰ বাবে অতি আনন্দদায়ক।